Hello everyone, welcome to KRISHNACHURA YouTube channel. আজি মই বনাবলৈ লৈছো ফুলদানি এটা কাগজৰ পৰা ফুলখিনি বনাম আৰু মোৰ ওচৰত প্ৰিংগলছৰ বটলটো আছিল এইটোতে মই এটো ফুলদানি হিচাপে ৰাখিম আৰু বাকি ফুলখিনি মই কাগজৰ পৰা বনাম যাৰ বাবে মই কাগজ লৈছো আৰু আঠা কালাৰৰ বাবে মই আইশ্যাডো পেলেট এটা লৈছো পুৰণা ডেট যোৱা আৰু হেতুৰ পৰাই মই এতিয়া ভিডিওটো বনাম তো বলক ভিডিওটো ষ্টাৰ্ট কৰো এখন মোৰ পুৰণা বহি এখন পালো ইয়াতে 2 পেজ মান খালি হৈ আছে সেইকাৰণে মই এইকেইখনকে ইউজ কৰিবলৈ লৈছো কেচিখনো মোৰ ইমান বেয়া এই সাইজটো স্কোয়াৰ শেপত হলেই হল আৰু সিম্পল ফ্লাৱাৰ বনাম যিহেতু বেছিকে হিচাপ লৈ কাটি থাকিলে বৰ বেছিহে প্ৰবলেম হোৱা যেন পাওঁ সেইকাৰণে মই বেছিকে হিচাপ লোৱা নাই মুঠতে স্কোয়াৰ এটা হলেই হয় আৰু সেই বুলি ভাবি কাটি গৈছো কিন্তু ভালকে স্কোয়াৰটো মোৰ ভাগৰ নহলে দুইটা সাইড সমান নহলে ইমানকে তথাপিও একো নাই ফ্লাৱাৰ পা বনাব পাৰিলে হ'ল প্ৰথমতে এনেকে ভাঁজ দি ল'ব লাগে এটোটো সকলোৱে জানে আৰু ট্ৰায়াঙ্গল বনাই বনাই গৈ থাকিলেই হ'ল তিনিবাৰ ফোল্ড কৰাৰ পিছত যেতিয়া এইটো পামগে তেতিয়া ৰৈ গলে হৈ গল এইখিনি কৰোতে অৱশ্যে মোৰ ভতিজা লৰাতে সহায় কৰি আছে কিন্তু হি ভিডিওত নোলাই সেইকাৰণে সাইডত ৰৈ ৰৈ কৰি আছে এটো এনেকে তিনচুকীয়া বনাই ললো বনাই লোৱাৰ পিছত এতিয়া কাটি দিলেই হৈ গল ইয়াত মাজত অমিল থাকিলেও একো নাই মাত্ৰ এই বস্তুটো এনেকে কৰি এনেকে যেতিয়া আমি বস্তুটো কাটি দিম তেতিয়া এপা ধুনিয়া ফুল ওলাই যে পৰিব এই ফুলপাহ গুটেখিনি মই দিয়া এনেকে গুটেখিনি ফুল বনাই লম আৰু এটো যে দেখিছে এটো ক মোবাইল নহয় দেই যিসকলে মেকআপ কৰে তেওঁলোকে জানে আইশ্যাডো পেলেট মোৰ মুখখন চাব নেকি এই জানি মই এতিয়া কাটি লৈছো ফুলখিনি এপা এপা কৰি লবলৈ ইয়াৰ পিছত গুটেখিনিতে আমি কালাৰ কৰিব লাগিব সেইকাৰণে এইখিনি প্ৰথমতে কাটি এৰুৱাই লৈছো এখন প্লেটত মই পানী অকমান লৈ লম এয়া মই কালাৰ কৰিবলৈ আৰম্ভ কৰিছিলোহে এইখিনিতে লিচু এটা আগবঢ়াই দিয়া দেখিছেনে ভতিজাটোৱে আগবঢ়াই দিছে আধা গুছাই দিছে যাতে মোক ডিস্টাৰ্ব নহয় আৰু হি পাহৰণিতে বাহিৰলৈ যাওঁতে খৰাহিটো তাতে থৈ গ'ল মই ভিডিঅ' কৰি আছো বুলি পাহৰি থাকিলে এইখিনি মায়ে ওচৰৰ এঘৰৰ পৰা বুটলি আনিছিল তেওঁলোকৰ ঘৰত ঢেৰ লিচু লাগি আছিলে ৰাতিপুৱা টাইমত ঢেৰ হৰি থাকে সেইকাৰণে মায়ে গৈ পিনি লৈ আহিছিলে এতিয়া মই খাই খাই কাম কৰি আছো আপোনালোকে কোনে কোনে লিচু খাই ভাল পায় কমেন্ট কৰি জনাব মই পিছে বহুত ভাল পাওঁ মই আম লিচু আপেল সব বস্তুৱে ভাল পাওঁ ফলহা আপোনালোকে ভাল পায় নাই জনাব দেই এই প্ৰসেসটো চাগে আপোনালোকে ধৰিব পাৰিছে মই পানী অকণমান লৈ পিনি আইশ্যাডোৰ পৰা এই ৰেড কালাৰটো লৈছো আৰু এই কাগজখিনিত লগাই গৈছো ভালকেনে শুকোৱাৰ পিছত এইখিনি মই কাটি লম কেনেকৈ কাটিছো এটো এক্সপ্লেইন কৰিবলৈ অকমান দিগদাৰ কিন্তু ভিডিওটো চাওঁতে দেখিছে প্ৰথমতে এখিলা কাটিলো তাৰ পিছত দুখিলা কাটি এৰুৱাই দিলো তাৰ পিছত তিনিখিলা কাটি এৰুৱাই দিম তাৰ পিছত চাৰিখিলা কাটিম চাৰিখিলা কাটোতে সমানে আধা হৈ যাব এই ফুলপাহৰ দেখোতে বুজি পাইছে নিশ্চয় যদি বুজি পোৱা নাই তেনেহলে আঠা লগাওঁতে বুজি পাব এতিয়া আমি এইখিনিত আঠা লগাব লাগিব আঠাটো মই এনেকৈ লগাম যাতে বস্তুটো ভিতৰত থাকে কাটি লোৱাটোতো আপোনালোকে দেখিলে কেনেকৈ কাটিলো বেছিয়ে ওলাই গ'ল মই ইমান কম খৰচ কৰোঁ দেই গাইজ এইখন পাত চবতকৈ ডাঙৰ আছিলে তো এখনত প্ৰথম লগাম এখনত ছেকেণ্ড লগাম এইখিলা মই এনেকৈ লগালোঁ এইখিলা মই এনেকৈ লগালোঁ বেছি আঠাৰ প্ৰয়োজন নাই অকণমান অকণমান লগালে হ'ব এইটো 4 নম্বৰ খিলা 4 নম্বৰ অৱশ্যে ইয়াত দুখিলা বনে এখিলা এখিলা
3 নম্বৰ খিলা বুলি কৈছোঁ কাৰণ 3 নম্বৰ খিলাত খাটনতে এইখিলাত বেছি হৈ যায় যে এইখিলা ইয়াত গ'ল এইখিলা হ'ল আৰু বাকী যে এই দুখিলা থাকিলে এই দুখিলাত কালাৰ নলগালেও হ'ব এইখিলা এনেকৈ ল'ম বস্তুটো মাৰি এডাল ল'বও পাৰে আপোনালোকে মাৰি এডাল লৈ পিনি এনেকৈ পকাই দিব পাৰে ওপৰ উল্টালুটিয়ে পাক খাই যাব এইবিলাক কোনে হেৰি কৰিছে যে সেইকাৰণে এনেকৈ পাক খোৱা নাই এনেকৈ পাক খুৱাই ল'ব প্ৰথমতে গোটেইখিনি এনেকৈ পাক খুৱাই ল'ম এই মাৰিকেইডাল দেউতাই বনাই দিছিলে কিনিবলৈও পায় নহ'লে আপোনালোকে কাগজেও বনাই ল'ব পাৰিব মই কোনোবা এটা ভিডিঅ'ত কাগজে বনোৱাটো দেখাম বাৰু এতিয়া একেবাৰে সৰু যিখিলা পাহিখিলা সেইখিলা মই যিটো ছাইডত ৰং কৰা নাই সেই ছাইডটো মাৰিডালত আঠা লগাই লৈছোঁ প্ৰথম খিলা আৰু ছেকেণ্ড খিলা মই এনেকৈ আঠা লগাই পিনি পকাই দিম যাতে যিটো কলি থাকে সেইটো মানে অকণমান ডাঙৰ হয় আৰু তাৰপিছত মই যোনপা 3 খিলা পাত আছিলে তাক মই আঠা দি পিনি 2 খিলা কৰি লৈছিলোঁ সেইখিলা এনেকৈ ভৰাই পিনি অকণমান আঠা লগাই পিনি গুৰিটোতে লগাই দিম বাকীখিনিও একেটা প্ৰচেছেই প্ৰথমতে 2 খিলা ভৰালোঁ তাৰপিছত 3 খিলা থকাখিনি ভৰাম তাৰপিছত 4 খিলা তাৰপিছত 5 খিলা তাৰপিছত 6 খিলা গোটেইখিনি এনেকৈ আঠা লগালেই হৈ গ'ল কিন্তু চাব যাতে আঠাটো অকণমান ৰয় তাৰপিছত আমি বস্তুটো ভৰাওঁ নহ'লে মানে ঢিলা হৈ যায় এইটো একেবাৰে চিম্পল প্ৰচেছ পাৰিবই বাৰু এপাহ দেখিছেনে বনাই কমপ্লিট হ'ল অলপ সময় শুকাবলৈ খালি দিব লাগিব আৰু 3 পাহ এতিয়ালৈকে মোৰ হৈছে বাকী আৰু 4 পাহ মই বনাই লওঁ তাৰপিছত আপোনালোকক দেখুৱাম কেনেকুৱা হৈছে এইখিনি চাওকচোন ইমান কিউট লাগিছে ভাবিছোঁ এতিয়া ফুলৰ বুকে বনাওঁ নেকি কিন্তু ফুলৰ বুকে বনালে থ'ম ক'ত নহ'লে দিম কাক সেইকাৰণে বটলটোকে বোলো অকণমান কালাৰ কৰি লওঁ কিন্তু তাৰ আগতে মই চেক কৰিলোঁ বটলটো অকণমান বেছি দীঘল সেইকাৰণে মই এই হেকচুখন লৈ পিনি কাটি লৈছোঁ চুটি কৰি লৈছোঁ অকণমান চুটি কৰি পিনি ফুলখিনি থ'বলৈ ভাল হ'ব মানে তেতিয়া অকণমান শ্ব'টো তেতিয়াহে আহিব যেন লাগিলে সেইকাৰণে কাটি এডোখৰ এৰুৱাই দিছোঁ আৰু বাকী যোনখিনি পাৰ্ট আছে সেইখিনিত মই গ্ৰীণ কালাৰটোকে কৰিম অকল গ্ৰীণ কালাৰটো কৰি পিনি এইখিনি আঁতৰাই দিম বুলি ভাবিছিলোঁ তাৰপিছত ভাবিলোঁ নহয় ইয়াত কিবা এটা কৰিব লাগিব গ্ৰীণ কালাৰটো কৰি থাকোঁতেই ফুলৰ ঠাৰিকেইডালতো মই অকণমান কালাৰ কৰি দিলোঁ যিহেতু অকণমান ওলাই থাকিব সেইকাৰণে তাৰপিছত এই বটলটোত মই সৰু সৰু মৌ-মাখি দুজনী আঁকি দিছোঁ মই ভালকৈ আঁকিব নাজানো তথাপিও আঁকিছোঁ আৰু যিহেতু নিজৰ ঘৰতে সজাম সেইকাৰণে আৰু মই আঁকি থাকোঁতে ইমানেই খেলি মেলি হৈছে ইফালে লাগিছে সিফালে লাগিছে এডোখৰ ডাঙৰ হৈ গৈছে এডোখৰ সৰু হৈ গৈছে আৰু মই এটা ভুল কৰিলোঁ প্ৰথমতে মই য়েল্ল' কালাৰটো কৰি ল'ব লাগিছিলে মই প্ৰথমতে ব্লেক কালাৰটো কৰিলোঁ আকৌ দেৰি হৈছে বুলি নুশুকুৱাকৈ তাৰ ওপৰতে মই য়েল্ল' কালাৰটো কৰি দিলোঁ এই তলৰ সৰু যোন মৌ-মাখিজনী চাবচোন মুখখন একেবাৰে ক'লা হৈ থাকিব এইটো বাৰু মই যেনে তেনে কমপ্লিট কৰিলোঁ এইখিনি শুকোৱাৰ পিছত মই সৰু থাৰ্মকল নহয় মানে কিবা প্লাষ্টিকৰ নিচিনা বস্তু এটা ভৰাই পিনি ফুলৰ ঠাৰিখিনি তাত ভৰাই দিছোঁ আপোনালোকে নৰ্মেলকৈও থ'ব পাৰে নহ'লে জাষ্ট থৈ দিলেই হৈ যায় বটলটোৰ ভিতৰত আৰু এইটো কেনেকুৱা লাগিছে আপোনালোকে মোক কমেণ্ট কৰি জনাব ষ্টেটাছ দিওঁতে বহুতেই কৈছে ৰিয়েল ফ্লাৱাৰ বুলি ভাবিছিলোঁ বুলি আপোনালোকৰ কেনেকুৱা লাগিছে ৰিয়েল যেন লাগিছে নাই কমেণ্টত নিশ্চয় জনাব আপোনালোকৰ এটা কমেণ্টে বহুত মনটো ভাল লগাই দিয়ে যদিহে ভাল কমেণ্ট কৰে আজিলৈ আহিছোঁ বাই বাই